নমস্কাৰ বহুত দিনৰ মূৰত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আচলতে বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ কাৰণ অকণমান গা বেয়া আছিলে, এতিয়া অলপ অলপ ভাল পাইছোঁ। আৰু আপোনালোকক কৈ থওঁ যে আমাৰ এখন নাৰ্চাৰী আছে, আমি মানে স্কুল হওক বা কিবা ৰাজহুৱা অনুষ্ঠান হওক বা ব্যক্তিগত কাৰোবাৰ ঘৰত যদি সৌন্দৰ্য বৰ্ধনৰ কাৰণে ফুলনি বাগিচা পাতিব লাগে তেতিয়াহ'লে আমি পাতি দিওঁ। আৰু সেই উদ্দেশ্যে আমি আজি মহনা টিঙত এই মানে অকণমান ফুলনি এখন পাতি আছোঁ। ভাবিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। এয়া মই দৃশ্যটো দেখুৱাই দিছোঁ এতিয়া, ইয়াত মানে কি কি কৰিম আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। আহক সকলোৱে চাই থাকক ভিডিঅ'টো, মই অকণমান শ্বেয়াৰ কৰি দিওঁ। এখন কাম কৰি আছে আমাৰ ল'ৰাবিলাকে, এয়া ইয়াতে শ্বেয়াৰ দি দিছোঁ এইবিলাক বহিবলৈ। অকণমান পাৰ্ক টাইপত বনাইছোঁ মানে গোটেই বস্তুবিলাক, এইখন বেঞ্চ এইখন। এইবিলাক বেঞ্চ বনাইছোঁ, এইবিলাক বনাই আছোঁ, আমাৰ বনাই আছে আমাৰ টীম এইবিলাক। এইটো হৈছে আমাৰ কুহি কমল নাৰ্চাৰী টীম। এইখন স্কুলত আমি পাৰ্ক বনাইছোঁ, এইখন ফুলনি বনাম, সেইফালে লাগি আছে। ভাইটিহঁতে চাফা চিকুণ কৰি আছে, তাত ফুল লগাম। ভাইটি এটা লাগি আছে ধুনীয়াকৈ। আৰু ইয়াত দি দিছোঁ বাঁহৰ বনাইছোঁ ডাষ্টবিন, বাঁহৰ ডাষ্টবিন বনাইছোঁ এই বেঞ্চবিলাকৰ কাষে কাষে দি দিম। এয়া আমাৰ গুদুৱে ৰং কৰি আছে ধুনীয়াকৈ, ৰং কৰি আছে এয়া। আপোনালোকে কমেণ্টত ক'ব কেনেকুৱা লাগে, মই চেষ্টা কৰিম আপোনালোকৰ আইডিয়াবিলাকো আমাক দি যাব, আমি আপোনালোকৰ আইডিয়াবিলাক ল'বলৈ চেষ্টা কৰিম কেনেকুৱা লাগিব বাৰু। সেউজীয়া দিছোঁ ইয়াত, অকল সেউজীয়াই দিম বেঞ্চখনত, আৰু এইফালে থাকিব ডাষ্টবিন এটা, তেনেকৈ আইডিয়া কৰি লৈছোঁ আমি। এইখন এখন বেঞ্চ, তাৰপৰা এইখিত এখন বেঞ্চ দিম, এইডোখৰ গছজোপাত মতে। আপোনালোকে আইডিয়াবিলাক দিব আমাক কেনেকৈ কি কি কৰিলে ভাল হয়, আপোনালোকৰ পৰাও আশা কৰিলোঁ কিছুমান আইডিয়া আপোনালোকৰ পৰা। দেখিবলৈ অকণমান ধুনীয়া কৰিম বুলি ভাবিছোঁ স্কুলখনৰ এটা পৰিৱেশ, আপোনালোকক দেখুৱাম পিছত যেতিয়া সম্পূৰ্ণ হ'ব তাতে আৰু এদিন ব্লগ এটা বনাম। ইয়াত মানে অকল ফুল ৰুম এইখনত, আগতে পুৰণা ফুল কিছুমান আছিলে সেইবিলাক উঠাই দিলোঁ, গোলাপ আছিলে আৰু এইবিলাক চেণ্টিনা আছিলে, এই চেণ্টিনাবিলাক সেইবোৰ চব উঠাই পেলাই দিলোঁ, এইবিলাক ইয়াৰ জাবৰা। এতিয়া নতুনকৈ ইয়াত ফুল ৰুম, ধুনীয়াকৈ চবতে দে। এইখিনি ডাষ্টবিন এটা দি দিম, ইয়াত কাষত ডাষ্টবিন ধুনীয়াকৈ কাটিম ধুনীয়াকৈ। আচলতে আমি পুৰণা গছ কিছুমান নাই কটা, আচলতে গছ নেকাটো বুলি আহিছোঁ, গছত ডিজাইন লগাই কাটি দিছোঁ এইবিলাক, এইজোপা কালি কাটি দিছিলোঁ মই, ধুনীয়াকৈ ৰাউণ্ড কৰি কাটি দিম। আমাৰ এয়া স্কুলৰ ছাৰ আছে, সহকাৰী শিক্ষক আছে আমাৰ, তেখেতেও লাগি আছে কামত, আমাক পুৰা উৎসাহ দিছে। আৰু কণতা আছে ছাৰ, মানে আপোনাৰ কৈ দিছোঁ আপোনালোকক মানে ছাৰ এক্টিভ আৰু, আৰু অফিচবিলাক মই দেখুৱাম দিয়ে, কেতিয়াবা থাকিম আপোনালোকৰ লগত আকৌ কথা, ছাৰৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। ছাৰৰ এটা ব্যক্তিগত অফিচেই আছে তাতে, সেইটো অফিচ আৰু ছাৰৰ তত্বাৱধানতে চলে, তেনেকৈ এইবিলাক পিছত পাতিম আমি। আজি আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাই দিছোঁ আৰু, দুখন
I'm going to go.